মিয়া অসমৰ খিলঞ্জীয়া মানুহ নহয় নেকি ৰাতিৰ অন্ধকাৰত মিয়া শ্ৰমিকক লৈ পেলাই মাৰপিট কৰিছে সেই ভিডিঅ' ভাইৰেল কৰিছে সুন্দৰ আৱৰ্তত যে অসম আৰক্ষী নহয় ইয়াক কোনেও নুই কৰিব নোৱাৰে ৰাস্তাৰ পৰা এগৰাকী ব্যক্তি পুখুৰীত জঁপিয়াই কেনেকৈ যায় মিয়াসকলক চব্ট টাৰ্গেট কৰাটো ইমান সহজ কথা নহয় আপোনালোকে তেজৰ গৰম নেদেখাব শহুৰ আৰু গিৰিয়েকে মিলি বোৱাৰীক ধ ধৰ্ষণ কৰিছে অসমীয়া জাতীয় সত্তাৰ পৰা মিয়াসকলক কোনেও নস্বাদ কৰিব নোৱাৰে মিয়া অবিহনে অসমীয়া জাতি কিন্তু আধৰুৱা শিখা শৰ্মাই জানি থোৱা ভাল এইখন অসম কোনো ব্যক্তিৰ নিজৰ পৈতৃক সম্পত্তি নহয় নমস্কাৰ মই জহিৰ ইছলাম আৰু মই মিয়া সাহিত্য সভাৰ সাধাৰণ সম্পাদক আপোনালোকক ইয়াত মতাৰ কাৰণ হৈছে আপোনালোকে জানে যোৱা কেইবাটাও দিন ধৰি সমগ্ৰ অসমৰ যি বাতাৱৰণ তাৰ ওপৰত আমাৰ কিছু কথা ক'বলগীয়া আছে কাৰণ আপোনালোকে জানে ইতিমধ্যে অসমত মিঞা উজনি অসমৰ ফালৰ পৰা কিছু ব্যক্তিয়ে উগ্ৰ জাতীয়তাবাদ আৰু জাত্যাভিমানী কিছু লোক তেখেতসকলে মিঞা খেদা অভিযান এটা আৰম্ভ কৰি দিছে যিটো অসাংবিধানিক তাক লৈ কিছু কথা ক'ম আৰু সেই কথাখিনিৰ মুঠতে এনেকুৱা যে মিয়াসকলক চব টাৰ্গেট নকৰিব মই ইতিমধ্যে প্ৰতিবেদন এখন লিখিছোঁ সেইটো আপোনালোকক মই গাই শুনাই দিছোঁ আৰু পিছত আপোনালোকৰ হাতে হাতে মই পঠিয়াই দিম আপোনালোকে লৈ ল'ব সাম্প্ৰতিক সময়ত অসমত কিছু উগ্ৰ ব্যক্তি সাম্প্ৰদায়িক চিন্তা চৰ্চাৰে ভাতৃত্ববোধ বিনষ্ট কৰিবলৈ উঠি পৰি লগা দেখা গৈছে উজনি অসমৰ তিনিচুকীয়া চহৰত একাংশ লোকে প্ৰথমে এগৰাকী মাৰোৱাৰী লোকৰ দোকান বন্ধ কৰিবলৈ গৈ বাক বাক বিতণ্ডাত বিতণ্ডা আৰম্ভ কৰে আৰু তাত জড়িত হয় যদিও পুলিচ প্ৰশাসনে তেখেতসকলক কিন্তু তাত সেই উত্তপ্ত পৰিস্থিতি সংঘটিত কৰিবলৈ নিদিয়ে যিটো পুলিচ প্ৰশাসনক আমি ধন্যবাদ দিব লগা এটা বিষয় ইয়াত আছে তাক লৈ এক প্ৰকাৰ ভালেখিনি বিতৰ্কৰ সৃষ্টি হয় যদিও মাৰোৱাৰী পৰিয়ালবৰ্গক আঁঠু কঢ়াই খুমা খুজিবলৈ বাধ্য কৰায় একাংশ উগ্ৰ যাত্ৰাভিমান লোকে যিটো আচলতে যাক লৈও বিভিন্ন ধৰণৰ পা প্ৰশ্ন উত্থাপন হৈছে তাক লৈ মাৰোৱাৰীসকলে একপক্ষ লৈছিল আৰু কিছুমান ব্যক্তিয়ে একপক্ষ লৈছিল তেনেকুৱা প্ৰতিক্ৰিয়া ক্ৰিয়াৰ মাজতে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে মাৰোৱাৰী পক্ষলৈ কথা কোৱাত আমাৰ জাতীয়তাবাদীৰ গয়নালৈ একাংশ হয় সকলো নহয় দেই একাংশ হৈ যেনেকৈ অত্যাচাৰমুখী হৈছিলে তেখেতসকলক ধমকি দাবী দমকি দিছিলে সেইখিনি কৰিব নোৱাৰিলে তাৰ কাৰণ মাৰোৱাৰীৰ পক্ষ ল'লে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যাৰ ফলত সেইসকল ব্যক্তিয়ে মাৰোৱাৰীসকলক চব টাৰ্গেট কৰিব নোৱাৰিলে তাৰ পিছে পিছে কি হ'ল নগাঁও ঠিঙত যি এক জঘন্য ঘটনা সংঘটিত হ'ল এই ঘটনা আপোনালোকে আমি সকলোৱে জানো নগাঁৱৰ ঠিঙত এটা ধৰ্ষণৰ দৰে জঘন্য ঘটনা সংঘটিত হৈছে জঘন্য ঘটনা সংঘটিত হৈছে তাত আমাৰ সকলোৰে সেই ঘটনাক ধিক্কাৰ দিছে আমি মিয়া সাহিত্য সভায়ো দিছোঁ আৰু যিসকল ব্যক্তি তাৰ লগত জড়িত তেখেতসকলক ধৰি লৈ চৰকাৰে আইনগতভাৱে ন্যায়ালয়ৰ জৰিয়তে উচিত তদন্তমূলে বিচাৰ ব্যৱস্থাৰ জৰিয়তে সৰ্বোচ্চ যি ন্যায়িক ব্যৱস্থা সৰ্বোচ্চ যি শাস্তিৰ ব্যৱস্থা ফাঁচিৰ দৰে ঘটনাক ফাঁচি দিয়ক আমাৰ ক'বলগীয়া নাই কিন্তু তাত যেনেকৈ অসম পুলিচে যি ঘটনা কৰিলে সেই ঘটনাক আমি মানি ল'ব পৰা নাই কাৰণ অসম পুলিচৰ কাম হৈছে আছামিক যিহেতু তেওঁলোক এতিয়ালৈকে অভিযোগটোহে তেওঁলোক কিন্তু দাগী অপৰাধী নহয় কাৰণ তেওঁলোকৰ নামত অভিযোগ কৰা হৈছে অভিযুক্ত অভিযুক্ত মাত্ৰ ব্যক্তি এগৰাকী তেতিয়াই অপৰাধী হ'ব যেতিয়া আদালতে তেওঁলোকক দোষী সাব্যস্ত কৰিব দোষী সাব্যস্ত কৰাৰ আগতেই সেই অঞ্চলত পুলিচে সেই তফাজুল নামৰ এগৰাকী ব্যক্তিক যেতিয়া কৰায়ত্ব কৰিলে তাক পুৱতি নিশা লৈ গ'ল লৈ যোৱাৰ পিছত তাতে পুখুৰীত জাপ দিলে জাপ দিয়াৰ পিছত পুখুৰীত জাপ দিলে আৰু পিছত আমি তাৰ মৃত্যু লাজ দেখিবলৈ পালোঁ এইটো ইয়াত কিন্তু সন্ধিয়াৰ আৱৰ্তত যে অসম আৰক্ষী নহয় ইয়াক কোনেও নুই কৰিব নোৱাৰে তাৰ কাৰণ প্ৰথম কথা হৈছে যে পুলিচৰ গাড়ী পুলিচৰ গাড়ী কিন্তু পুখুৰীৰ পাৰেদি যোৱা নাছিলে পুখুৰীত যোৱা নাছিলে ৰাস্তাত আছিলে ৰাস্তাৰ পৰা এগৰাকী ব্যক্তি পুখুৰীত জঁপিয়াই কেনেকৈ যায় এক নম্বৰ দুই নম্বৰ কথা হৈছে হাতকে পুলিচৰ পৰা পুলিচৰ গাড়ীৰ পৰা এগৰাকী দাগী অপৰাধী অভিযুক্তই পলায়ন কৰিবলৈ বাধ্য হয় য'ত এসপামান পুলিচ আছে এইটো কিন্তু প্ৰশ্ন ইয়াত আছে গতিকে পুলিচৰ ইয়াত যে লেহেমীয়া এটা কাম পুলিচে যে ইয়াত মানে এই বিষয়টো সম সম্পূৰ্ণৰূপে এটা তদন্ত হ'ব লাগে আমি সেইটো বিচাৰিছোঁ ইয়াৰ লগতে আমি আৰু এটা কথা কৈছোঁ যে এই যে শৃংখল চলি আহোঁ শৃংখল চলি আহোঁতে মিয়াক যি চব টাৰ্গেট কৰি ল'লে যেতিয়াই ঢিং কাণ্ড পালে উজনিৰ তিনিচকীয়াৰ সেই মাৰোৱাৰীৰ ঘটনাক তেখেতসকলে মানে সাম্প্ৰদায়িক বা সেই সেইটোক তেখেতসকলে আচলতে তেখেতসকলৰ ইচ্ছামতে প্ৰয়াস কৰিব নোৱাৰিলে মুখ্যমন্ত্ৰীৰ বাধাত তেখেতসকলে বহি পৰিবলৈ বাধ্য হ'ল তেখেতসকলৰ যিটো যাত্ৰাভিমান তেখেতসকলেসকলে নিজে লাজ পালে সেই লাজ চৰমক তেখেতসকলৰ জাহিৰত্ব বজাবলৈ আৰু বাহিৰত আনিবলৈ মিয়াক চব টাৰ্গেট কৰি ল'লে তেওঁলোকে মিয়াক টাৰ্গেট কৰি লৈছে আজি মিয়া কোন মিয়া অসমৰ খিলঞ্জীয়া মানুহ নহয় নেকি মিয়াসকলক মিয়াৰ শ্ৰম মিয়া শ্ৰমিকসকলক তেখেতসকলে যেনেকৈ অত্যাচাৰ কৰিছে শিৱসাগৰত ৰাতিৰ অন্ধকাৰত মিয়া শ্ৰমিকক লৈ পেলাই মাৰপিট কৰিছে সেই ভিডিঅ' ভাইৰেল কৰিছে তেখেতসকলৰ আত্ম অভিমান আত্মসন্মান নাইনে নিশ্চয় আছে তেখেতসকলক যি ধৰণে অপমান অত্যাচাৰ কৰিছে তাৰ আমি সুদত্তৰ বিচাৰিছোঁ আমি অসম চৰকাৰ আৰু অসমৰ ন্যায় ব্যৱস্থাৰ ওচৰত আমি দাবী জনাইছোঁ যে যিসকলে এই মিয়া শ্ৰমিকক এনেকৈ অত্যাচাৰ কৰিছে লাঞ্চনা দিছে বঞ্চনা কৰিছে তেওঁলোকক অতি কঠোৰ কোঠৰ হাতেৰে দমন কৰিব লাগে আৰু তেওঁলোকৰ এই উগ্ৰ জাতীয়তাবাদী যি জাতীয়তাবাদীৰ নামত যি হিন্দু মুছলমানৰ সাম্প্ৰদায়িক বিসবাস ছটিয়াই আছে সেইটো তেখেতসকলক বন্ধ কৰাব লাগে অসম পুলিচ প্ৰশাসনক আমি দাবী জনাইছোঁ লগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে তেখেত গৃহ বিভাগৰ দায়িত্ব আছে তেখেতকো আমি দাবী জনাইছোঁ মুঠতে ইয়াই হৈছে আমাৰ আজিৰ আপোনালোকক মানে ইয়াত মাতাৰ উদ্দেশ্য এতিয়া আপোনালোকৰ যদি কোনো কথা আছে আপোনালোকে ক'ব পাৰে মিয়া সম্প্ৰদায়ৰ ওপৰত শিখা শৰ্মাৰ যি কথা তাক লৈ আপুনি প্ৰশ্ন কৰিছে শিখা শৰ্মাক লৈ আমি ইতিমধ্যে এটা প্ৰতিক্ৰিয়া ব্যক্ত কৰিছোঁ মই ব্যক্তিগতভাৱে শিখা শৰ্মাক পূৰ্বৰ পৰাই মই সমালোচনা কৰি আহিছিলোঁ কিয়নো শিখা শৰ্মা এগৰাকী ধুৰণ্ডৰ চালাক ব্যক্তি আৰু সেই ধুৰন্দৰ নাৰীগৰাকীয়ে সৌ সিদিনাখন এটা ক্লিপছ ভাইৰেল হৈছে আপোনালোকে চাইছে চোৱা নাই পাইছে পোৱা নাই নাজানো তেখেতে কৈছে কি যে মইতো হিন্দু আৰু মই তেখেতসকলৰ পৰা এটা চিট মানে চুৰি কৰিবলৈ গৈছিলোঁ আজৰি আনিবলৈ গৈছিলোঁ তো মই প্ৰথমেই যেতিয়া সেই শিকা শৰ্মাই হিন্দু অঞ্চল এৰি হিন্দু নিজকে হিন্দু নহয় বুলি দাবী কৰি মুছলিম অঞ্চলত মিয়া অঞ্চলত তেখেতে গাঁৱে ভূঞে ঘূৰি ঘূৰি মিয়াসকলৰ লগত তেখেতে চেলফি উঠি সমগ্ৰ ৰাজ্য তোলপাৰ কৰি ৰাখিছিলে আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব বিশ্ব শৰ্মাক তেখেতে যেনেকৈ অশ্লীল অশ্ৰাৱ্য ভাষাৰে আক্ৰমণ কৰিছিলে সেইটো সময়তে তেখেতে তেখেতক মই বৰ্জন কৰিবলৈ মিয়া সমাজক আহ্বান জনাইছিলোঁ আজি মিয়া সমাজে সেইটো সময়ত তেখেতক মানে মিয়াসকল কিয় ইমান সহজে বিশ্বাসত কিয় লয় জানে মিয়াসকলক আচলতে সকলোৱে ঠগিছে সকলোৱে ঠগিছে প্ৰতিটো পক্ষই ঠগিছে সেইকাৰণে মিয়াসকলে অতি শীঘ্ৰে কোনোবাই যদি তেখেতসকলক ভাল এটা কথা কয় বিশ্বাসত লয় ঠিক তেনেকৈ মিয়া মিয়াসকলেও শিখা শৰ্মাক বিশ্বাসত লৈছিল আজি সেই বিশ্বাসৰ ফল দি আছে যে শিখা শৰ্মাক কিমান মানে কিমান বেয়া আৰু কিমান অশ্লীল অশ্ৰাৱ্য ভাষাৰে আজি মিয়াসকলক যে আক্ৰমণ কৰিছে আৰু শিখা শৰ্মাক এটা কথা স্পষ্ট কৰি দিছোঁ তেখেতে এটা ধমকি দিছে হুঁচিয়াৰ কৰি দিছে মই শিখা শৰ্মাক অতি শীঘ্ৰে কৰায়ত্ব কৰিবলৈ দাবী জনাইছোঁ আজিৰ এই সংবাদমেলৰ জৰিয়তে যোগেদি কিয়নো শিখা শৰ্মাই কৈছে উজনিৰ পৰা মিয়াসকলক খেদি আছোঁ সমগ্ৰ অসমৰ পৰা খেদিম মই ইয়াৰ পৰা স্পষ্ট কৰি দিছোঁ যে শিখা শৰ্মাই জানি থোৱা ভাল এইখন অসম কোনো ব্যক্তিৰ নিজৰ পৈতৃক সম্পত্তি নহয় অসমীয়াৰ অসমৰ খিলঞ্জীয়াৰ অসমৰ প্ৰতিগৰাকী মিয়া যিহেতুকে খিলঞ্জীয়া সেইকাৰণে কৈছোঁ যে খিলঞ্জীয়া মিয়াক ধমকি দিবলৈ যাতে শিকা শৰ্মাৰ দৰে এগৰাকী মানে থাৰ্ড ক্লাছ ৰোগ ইয়াত নাহে মই স্পষ্ট কৰি দিছোঁ ইয়াত আৰু এটা কথা আপোনালোকক জনাই থওঁ যি হওক আমাৰ তাৰ আপত্তি নাই কাৰণ ইয়াত হিন্দু মুছলমান যিসকলে কৰি আছে তেওঁলোকে জানি থোৱা ভাল যে ঢিঙৰ কাণ্ডৰ পিছত বহুকেইটা ঘটনা ঘটিছে বঙাইগাঁৱতো ঘটিছে শহুৰ আৰু গিৰিয়েকে মিলি বোৱাৰীক ধৰ্ষণ কৰিছে এনেকুৱা বহুত সংঘটনা ঘটনা সংঘটিত হৈছে যিসকল মিয়া নহয় যিসকল হিন্দু হয় আমি হিন্দু বুলি তেখেতসকলক পৰিচয় কৰা নাই তেখেতসকলক অপৰাধী বুলি পৰিচয় কৰাইছোঁ মিসকলক যিসকলে টাৰ্গেট কৰি লৈছে চব টাৰ্গেট ইয়াক আমি ধিক্কাৰ জনাইছোঁ কাৰণ মিয়াসকল কোনেও কোনোবাই মানিলেও নামানিলেও খিলঞ্জীয়া অসমৰ অসমীয়া অসমীয়া জাতীয় সত্তাৰ পৰা মিয়াসকলক কোনেও নস্বাদ কৰিব নোৱাৰে সকলোৱে জানি থোৱা ভাল আজি যেনেকৈ মিয়াসকলৰ ওপৰত অত্যাচাৰ লাঞ্চনা বঞ্চনা কৰিছে তেওঁলোকে তেওঁলোকে জানি থোৱা ভাল যে মিয়া অবিহনে অসমীয়া জাতি কিন্তু আধৰুৱা গতিকে মিয়াসকলক চব্ট টাৰ্গেট কৰা বন্ধ কৰক আৰু আমি ইতিপূৰ্বে বছৰ বছৰ ধৰি আমি মিয়া সত্যবা মিয়া পৰিষদ আৰু মিয়া পৰিষদৰ লগতে যিসকল মিয়া ভাতৃ ভাতৃ সংগঠন আছে তেওঁলোকে আহোম ৰয়েল ছ'চাইটিক আদি কৰি অসমৰ বিভিন্ন জাতি দল সংগঠন সকলোৰ লগত মিলি একেলগে অসমীয়া জাতিৰ স্বাৰ্থত কাম কৰি গৈছোঁ গতিকে যিসকলে আজি মিয়াসকলক চব টাৰ্গেট কৰি হিন্দু মুছলমানৰ ৰোং সানি সাম্প্ৰদায়িক সংঘাত সৃষ্টি কৰিব বিচাৰিছে তেওঁলোকে এটা কথা স্পষ্ট মনত ৰাখিব আমি মিয়াসকল খিলঞ্জীয়া ইয়াৰে ভূমিপুত্ৰ আৰু আমাক কোনেও ইয়াৰ পৰা চব টাৰ্গেট কৰিব নোৱাৰে কিয়নো আমি কোনো বিদেশী মূলৰ মিয়া নহওঁ মুছলমান নহওঁ আমি চৌদি আৰৱৰ বা কি থাইলেণ্ডৰ ম্যানমাৰ বাৰ্মা বা চীনৰ মুছলমান নহওঁ বা আমি ইৰাক ইৰাণৰ মুছলমান নহওঁ আমাৰ যদি শিপা খোজে তেতিয়াহ'লে আমাৰ শিপা উঘালিবলৈ হ'লে এই ভাৰতৰ ভূমিকা আছে অসমৰ ভূমিকা আছে আমি ইয়াৰে অসমৰ যিসকল মিৰিমিচিং কাৰ্বি বুঢ়ো আছে ৰাভা আছে তেওঁলোকৰে বংশধৰ তেওঁলোকৰ পৰা আমি কেৱল বিশ্বাসৰ পৰিৱৰ্তন কৰিছোঁ ধৰ্মৰহে চেঞ্জ কৰিছোঁ ধৰ্ম চেঞ্জ কৰিছোঁ আমি মানুহ চেঞ্জ হোৱা নাই ধৰ্মৰ চেঞ্জ হৈছে মানুহৰ চেঞ্জ কিন্তু হোৱা নাই যি তেজ আপোনালোকৰ গাত আছে সেই তেজ কিন্তু আমাৰো গাত আছে এই কথা আপোনালোকে পাহৰি গ'লে নহ'ব গতিকে যিসকলে আজি মিয়াক ছাপৰ্ট কৰি কি টাৰ্গেট কৰিছে চব টাৰ্গেট কৰিছে তেওঁলোকে জানি থোৱা ভাল যে ইয়াৰে ভূমিপুত্ৰৰ বংশধৰ এইসকল মিয়া গতিকে মিয়াসকলক চব টাৰ্গেট কৰাটো ইমান সহজ কথা নহয় যি আকৌ কৈছোঁ যি তেজ আপোনালোকৰ গাত আছে সেই তেজ আমি মিয়াৰ গাত আছে গতিকে আপোনালোকে তেজৰ গৰম নেদেখাব কাৰণ আমি সকলোৱে ভাতৃ আৰু আমি অসমীয়া জাতি আগুৱাই ল'বলৈ হ'লে কোনেও মিয়াক নস্বাদ কৰি অসমীয়া জাতি আগুৱাই লৈ যাব নোৱাৰে